কিছুমান এনেই অৰ্ডাৰকৈ ভিডিঅ'বোৰ ডিলিট কৰি দিব। এই চব মাছ খাই আছোঁ, লোকেল মাছ, এই ডিব্ৰু চৈখোৱাৰ লোকেল মাছ খাই আছোঁ। কি কি আছে আমাৰ ৰবি ৰঞ্জনা মেমে ক'ব কৈ দিছোঁ দেই। এয়া মাটিদালি খাৰ, অসমীয়া আটাইতকৈ প্ৰিয়। আৰু এয়া আলু পিটিকা, এয়া শাকৰ ভাজি, বেঙেনা পিটিকা, বান্ধাকবিৰ চালাড, পাপৰ, এয়া ভেন্দি ভাজি, এয়া দাংবডি, এয়াও এখন মিক্স ভাজি। তাৰপিছত এয়া বিনছৰ ভাজি, এয়া বেঙেনা পিটিকা বা ফ্ৰাই, এয়া ৰঙালাও ভাজি, এয়া মাছৰ টেঙা, এয়া গাহৰি ফ্ৰাই ফ্ৰাই, গাহৰি মাছ, গাহৰি, এই জলকীয়া, নেমু, এইবিলাক চাটনি আছে। আৰু এইটো হ'ল আমাৰ কেশৱ শইকীয়া ডাঙৰীয়াৰ চেনেল, ইউটিউব চেনেল আৰু পেজ। আমি লিডু ৰাষ্ট্ৰীয় কবি সন্মিলনলৈকে আহি আছোঁ, আমি আহি আছোঁ হেৰি কি আমাৰ মোহনবাৰী এয়াৰপৰ্টৰ পৰা আহি আছোঁ, লিডুলৈকে গৈ আছোঁ। আৰু মাজতে আমি এম এম তিনিচুকীয়াৰ ৰেষ্টুৰেণ্ট মা থলুৱা খাদ্যৰ এই হোটেলখন সোমালোঁ, সঁচাকৈ কৃষ্ণা হোটেল, কৃষ্ণা এম এমত বহুত ধুনীয়া খাদ্য। আৰু যদি কোনোবা আহিব বিচাৰে ইয়ালৈকে আহিব, থলুৱা খাদ্য মানে পূৰাই খাব পাৰিব। আৰু মই অৱশ্যে আজি নেখাওঁ, মই আকৌ কৈছোঁ মোৰ লোকমান আজি মই অকল চাম তেওঁলোকেনো কেনেকৈ ইমান খাদ্য, প্ৰায় কুৰিবিধ ইয়াতে আইটেম আছে, কেনেকৈনো উদৰপুৰাই খায় সেইটো চাবলৈ মই অকল বহি আছোঁ ইয়াতে। আৰু এয়া কেশৱটো আৰম্ভ কৰি দিছে আৰু ৪৮টা রকম আইটেম ছিল, দাদা থেকে খাইছে, পিছিয়ে টকে তো মিটিয়ে টকে খাইছে, বহুত আচ্ছা লাগছে। আর সর্বজিৎ দা আছে কলকাতার পৰা, খুব খাই ভাল পায় এইটো খাদ্য, কিন্তু গাহৰিটো নেখায়, মাছ খাব। খাদ্য গ্ৰহণ আৰম্ভ হৈ গৈছে, বহুত গৰম, আজি 37 ডিগ্ৰী আছে। আকৌ আনিছে আলু পিটিকা, মাছ, চালাড, মিক্স ভাজি, মিক্স হেৰি হয় পতা হয় আৰু বেঙেনা পিটিকা। গতিকে কৃষ্ণা এম এম লৈ যদি কেতিয়াবা আহি সোমায়, আচলতে খাই শেষ কৰিব নোৱাৰা আইটেম আছে ইয়াতে, খাই শেষ কৰিব নোৱাৰি। বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। কেতিয়াবা আপোনালোকে আহিব তিনিচুকীয়া কৃষ্ণা হোটেল, এইফালে ডিব্ৰু চৈখোৱাৰ অপজিট গলিটোত আহিলে পাই যাব, বহুত ধুনীয়া, বহুত পৰিষ্কাৰ, গতিকে আহিব, কম মূল্যত খাব পাৰিব। গতিকে আহিব আৰু লগতে কেশৱ শইকীয়া ডাঙৰীয়াৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পেজটো ছাবস্ক্ৰাইব কৰি দিব, ফ'ল' কৰিব। ধন্যবাদ, আজিলৈকে সামৰিছোঁ। এটা প্ৰগ আছে।